সকলোকে স্বাগতম জনালো মোৰ অন্য এটি নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আৰু আজি দেখিছেই নহয়, মই মেকাৰণি বনাব ওলাইছোঁ। তাৰে ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আৰু এয়া মই মেকাৰণিখিনি বইল কৰিবৰ বাবে পানীত অলপ ৰিফাইন তেল, অলপ নিমখ দি দিছোঁ। আৰু এতিয়া মই মেকাৰণিখিনি তাত দি দিছোঁ। আৰু মেকাৰণিখিনি বইল হৈ থাকে মানে মই এনেদৰে পিঁয়াজ, কেপচিকাম, গাজৰ আৰু বন্ধাকবি অলপ এনেদৰে মিহিকৈ কাটি লৈছোঁ। আৰু এয়া দেখিছেনে, মেকাৰণিখিনি লাৰি চাইছোঁ তেতিয়া সিজিছে। সিজাত মই এনেদৰে এটা ফুটা থকা ষ্টীলৰ বাচনত এনেদৰে উঠাই লৈছোঁ পানীখিনি যাবৰ বাবে। এতিয়া মই আকৌ কেৰাহীটোত অলপ বেছিকৈ ৰিফাইন তেল দি ল'ম। আৰু তাতে এতিয়া মই কাটি থৈ দিয়া পিঁয়াজ, কেপচিকাম, গাজৰ আৰু বন্ধাকবিখিনি ধুনীয়াকৈ ভাজি ল'ম। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাব আৰু ভাল লাগিলে ঘৰত নিজেও বনাই খাব আৰু কমেণ্টত জনাব। আৰু এতিয়া মই এইখিনি দি দিয়াৰ পিছত তাত নিমখ, জিৰা গুড়ি, ধনিয়া গুড়ি এনেদৰে দি দিম। আৰু ৰং আহিবৰ বাবে ৰেড চিলি পাউডাৰ দিম। আৰু অলপ মিট মছলা দি এইখিনি ভালদৰে লৰাই দিম। আপোনালোকেও এনেদৰে বজাৰৰ পৰা কিনি অনাতকৈ ঘৰতে বনাই খাবলৈ খুব ভাল লাগিব। আৰু এইখিনি এনেদৰে অলপ লৰাই লোৱাৰ পিছত মই ইয়াত অলপ ভিনেগাৰ দি দিম। 2 চামুচ ভিনেগাৰ দি দিলেই হ'ব। আৰু ভিনেগাৰখিনি দিয়াৰ পিছত মই ইয়াত অলপ চয়া চচ দি দিম। তেতিয়া দোকানৰ পৰা কিনি অনাৰ দৰেই খাবলৈ হ'ব, খাই ভাল লাগিব। আৰু এতিয়া এইখিনি এনেদৰে ভজা হোৱাৰ পিছত মই এয়া থৈ দিয়া মেকাৰণিখিনি তাত দি দিম। আৰু এইখিনি মই ভালদৰে লৰাই ল'ম। এনেদৰে গোটেইখিনি তল ওপৰকৈ ভালদৰে মিক্স কৰি দিম। এইখিনি সময়ত কিন্তু আপোনালোকে গেছৰ ফ্লেমটো মিডিয়াম ফ্লেমত ৰাখিব, নহ'লে বেছি হাই ফ্লেমত দিলে অলপ বেয়াও হ'ব পাৰে। আৰু এতিয়া হোৱাৰ আগে মই এয়া টমেটো চচ দি দিছোঁ। টমেটো চচ দি দিয়াৰ পিছত এয়া দেখিছেনে, এয়া খাবলৈ ৰেডি হৈ গ'ল। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিব।